নমস্কার আরম্ভ করছি দুটো সংবাদ স্টুডিওর পরস্মিতা শিলচর এনআইটির হোস্টেলত মারপিটৰ ঘটনা সুৰামতৰ ছাত্ৰৰ দলে প্ৰহাৰ কৰিলে হোস্টেলৰ আন্তনি শিলচর এনআইটির সাত নং হোস্টেলত সংঘটিত হৈছে মারপিটৰ ঘটনা যুৱকৰ দলটোৱে ভাঙি লণ্ডভণ্ড কৰিলে হোস্টেলৰ সামগ্ৰী পাকঘৰৰ সামগ্ৰী উন্নত ছাত্ৰক লৈ শিলচর এনআইটিত চাঞ্চল্য নুনমাটিৰ কিশোৰী অপহৰণৰ ঘটনা সন্দৰ্ভত নুনমাটি আৰক্ষীয়ে 2624 নম্বৰত পুনৰ ৰুজু কৰিছে এটা নতুন গোচৰ সেই গোচৰত পুনৰ সাত দিনৰ আৰক্ষীৰ জিম্মাত ললে অভিযুক্ত মাধৱ দাস ওৰফে ৰাহুলক আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে বহিৰাজ্যলৈ নাৰী বিক্ৰী চক্ৰটোৰ ভয়ংকৰ নেক্সাছ কিশোৰী দুগৰাকীৰ গোপন ফটোৰে ব্লেকমেইল কৰি মহানগৰীৰ পৰা লৈ গৈছিল টিহুলৈ ইতিমধ্যে কিশোৰী দুগৰাকীৰ ভাষ্য গ্ৰহণ কৰিছে শিশু কল্যাণ ন্যাসে নিঘলি পুখুৰীৰ পৰা চক্ৰটোৰ লগত যাবলৈ অমান্তি হৈছিল দুই কিশোৰী অভিযুক্ত অৰুণ দাস আৰু বুদ্ধি যেতিয়া ভয় ভাবুকিৰে লৈ গৈছিল কিশোৰী দুগৰাকী এগৰাকী কিশোৰী মাধৱৰ প্ৰেমত পৰিছিল যদিও কোনোদিনে লগ পোৱা নাছিল এজনে আনজনক ইয়াৰ পূৰ্বে আন কোন কোন ছোৱালীক মাধৱে জালত পেলাইছে সেই তথ্য বিচাৰি জেৰা চলাইছে নুনমাটি আৰক্ষীয়ে আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে দৃষ্টিহীন মাধৱৰ কুকীৰ্তি পূৰ্বতেও আন এগৰাকী যুৱতীক প্ৰেমৰ জালত পেলাইছিল মাধৱে সেই সময়ত মাধৱক দৃষ্টিহীন দেখি গোচৰ ৰুজু কৰা নাছিল ভুক্তভোগীয়ে নুনমাটি আৰক্ষীয়ে গোচৰত নতুনকৈ সন্নিৱিষ্ট কৰিছে বহুকেইটা ধাৰা সন্নিৱিষ্ট হৈছে পক্সো ধাৰাও ফুটখোৰৰ বিৰুদ্ধে হোজাই আৰক্ষীৰ অভিযান অব্যাহত অভিযানত মুৰাঝাৰৰ পৰা চাৰিজন দবকা দুজন আৰু যমুনা আৰক্ষীৰ জালত পৰিছে এজন ফুটখোৰ ধৃত ফুটখোৰকেইটাৰে জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে দীৰ্ঘদিনে দৰিদ্ৰ লোকক সুদত টকা দি পাছত হাৰাশাস্তি কৰিছিল ফুটখোৰকেইটাই মীনপালকক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে বি টি আৰ মীন বিভাগৰ প্ৰশংসনীয় পদক্ষেপ বাক্সাৰ 42জন মীনপালকক পুখুৰী পৰিদৰ্শনৰ বাবে নগাঁৱলৈ প্ৰেৰণ মীন বিভাগৰ ইতিমধ্যে মীন বিভাগে মাছ বিতৰণ কৰাৰ লগতে অন্যান্য সামগ্ৰীও প্ৰদান কৰিছে মীনপালকসকলক এছিয়ান টীম চেম্পিয়নশ্বিপত উজলিল অসমৰ সুসন্তান অসমৰ অস্মিতা চলিহাৰ দুৰ্দান্ত প্ৰদৰ্শন এছিয়ান টীম চেম্পিয়নশ্বিপত প্ৰাক্তন বিশ্ব চেম্পিয়ন নাজমিমা অখাৰক পৰাস্ত কৰিলে অস্মিতা চলিহাই লোকসভা নিৰ্বাচন সন্দৰ্ভত মন্তব্য আগবঢ়াইছে কৰিমগঞ্জত কংগ্ৰেছৰ সম্ভাব্য প্ৰাৰ্থী হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে ভয় ভাবুকিৰে ৰাজনীতি বেছি দিন নচলে বিজেপিৰ জনপ্ৰিয়তা দ্ৰুতগতিত হ্ৰাস পাইছে বুলি মন্তব্য হাফিজ ৰচিদৰ কমলাক্ষ দিয়ে প্ৰকাশ হয় কিয় বিজেপিক সমৰ্থন দিব লগা হ'ল সেইটো সৰু ল'ৰা এজনেও জানে বুলি প্ৰত্যক্ষ কৰিলে হাফিজ ৰচিদ আহমেদ চৌধুৰীয়ে আগন্তুক লোকসভা নিৰ্বাচনত অসমত বিৰোধীৰ ফলাফল ভবাতকৈ বহু বেছি ভাল হ'ব বুলি আশাবাদী হাফিজ ৰচিদ আহমেদ চৌধুৰী তিনিচুকীয়াৰ অসম অৰুণাচল সীমান্তৰ অপহৰণ কাণ্ড জ্ঞান থাপা নামৰ সেই শ্ৰমিকজনক অপহৰণ 14 নং ফিণ্ড বড়ো কয়লা খনিৰ পৰা অপহৰণ শ্ৰমিকজনক অস্ত্ৰধাৰী এটা দলে প্ৰতি নিশা অপহৰণ কৰে শ্ৰমিকজনক অপহৰণকাণ্ডৰ আঁৰত আলফা স্বাধীন আৰু এন এছ চি এন কে জড়িতৰ সন্দেহ সম্পত্তিকৰ আদায় নকৰা লোকৰ বিৰুদ্ধে কঠোৰ জি এম চি অৰ্ধশতাধিক লোকৰ বিৰুদ্ধে ৱাৰেণ্ট জাৰি জি এম চিৰ এই ৱাৰেণ্টৰ বিপৰীতে অনাদায় বকেয়া আছে প্ৰায় 2 কোটি টকা তো যদি নিৰ্দিষ্ট সময় বিল পৰিশোধ নকৰে তেন্তে গুৱাহাটী পৌৰ আইনৰ অধীনত সেই সম্পত্তি জব্দ কৰিব জি এম চিয়ে আজি চতুৰ্থবাৰলৈ চৰকাৰৰ সৈতে আলোচনাত মিলিত হ'ব প্ৰতিবাদী কৃষকৰ নেতৃত্ব চৰকাৰী পক্ষৰ হৈ বৈঠকত বহিব কেন্দ্ৰীয় মন্ত্ৰী অৰ্জুন মুণ্ডা পীয়ুষ গোৱেল আৰু নিত্যানন্দ ৰায় দিল্লীৰ সীমান্তত ছদিন ধৰি হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদ দৰা ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভা সমষ্টিত বি পি এফ আছে 1 নম্বৰত এই দুয়োটা সমষ্টিতেই বি পি এফ দলে লোকসভা নিৰ্বাচনত নিজৰ নিয়োগকৈ প্ৰাৰ্থী দিব ইউ পি পি এল দলে কিবা ক'লে উত্তৰ নিদিয়ে হাগ্ৰামা মহিলাৰীয়ে কংগ্ৰেছৰ লগত মিত্ৰতা নকৰে বি পি এফে এই মন্তব্য হাগ্ৰামা মহিলাৰীয়ে মৰিয়নীৰ সন্ধানহীন ছাত্ৰীৰ নিশা ঘৰলৈ ফোন অনুষ্কা কোচে ঘৰলৈ ফোন কৰি 20 ফেব্ৰুৱাৰীত ঘৰলৈ উভতিব বুলি জনায় ছাত্ৰী দুগৰাকীৰ লগত একেলগে আৰু 3গৰাকী যুৱতী বেংগালুৰু যোৱাৰ কথা প্ৰকাশ কৰিছে আৰু অনুষ্কাই দুগৰাকী নহয় মুঠ 5গৰাকী ছাত্ৰী গৈছিল বেংগালুৰুলৈ বাতৰি প্ৰকাশ পোৱাৰ পিছতে কিউব ছাত্ৰী দুগৰাকীৰ সংবাদ মাধ্যমত বাতৰি প্ৰকাশৰ পিছতে অসম আৰক্ষীয়ে গ্ৰহণ কৰিছে তৎপৰতা বেংগালুৰু আৰক্ষীয়ে অসম আৰক্ষীয়ে কৰিছে যোগাযোগ প্ৰেৰণ কৰিছে ঘটনাৰ সবিশেষ ছাত্ৰী দুগৰাকী বেংগালুৰুলৈ প্ৰেৰণত সহায় কৰিছিল আন এগৰাকী যুৱতীয়ে পিট্ৰিছা ৰে নামৰ যুৱতীগৰাকীয়ে সহায় কৰিছিল অনুষ্কা কোচ আৰু গায়ত্ৰী চতিয়াক এই দুই ছাত্ৰীক বেংগালুৰুলৈ প্ৰেৰণত সহায় কৰা যুৱতীৰ আৰক্ষীক ভাবুকি যুৱতীগৰাকীৰ ঘৰলৈ আৰক্ষী গ'লে আত্মহত্যাৰ ভাবুকি সমষ্টি পুনৰ নিৰ্ধাৰণত নগাঁও লোকসভা সমষ্টিত মুছলমান সম্প্ৰদায়ৰ ভোটৰ বৃদ্ধি পোৱাত সমষ্টিটোত এতিয়া চকু পৰিছে এ আই ইউ ডি এফৰ সেয়েহে এইবাৰ প্ৰথমবাৰৰ বাবে নগাঁও লোকসভা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ সিদ্ধান্ত এ আই ইউ ডি এফ দিং সমষ্টিৰ বিধায়ক আমিনুল ইছলাম হ'ব নগাঁও লোকসভা সমষ্টিৰ এ আই ইউ ডি এফ দলৰ প্ৰাৰ্থী জাগীৰোডত অনুষ্ঠিত এক যোগদান সভাত কংগ্ৰেছ আৰু বিজেপি দলক কঠোৰ সমালোচনা কৰিছে নগাঁও লোকসভা সমষ্টিত প্ৰায় 2 লাখ ভোটত বিজেপিক পৰাস্ত কৰিব বুলি হুংকাৰ দিছে আমিনুল ইছলামে অসমৰ সাম্প্ৰতিক ৰাজনৈতিক ক্ষেত্ৰখনক খিচিৰিৰ লগত তুলনা আমিনুল ইছলামৰ অসমত এতিয়া কোন বিজেপি কোন কংগ্ৰেছে ধৰিব নোৱাৰি অসম প্ৰদেশ কংগ্ৰেছ এতিয়া মুখ্যমন্ত্ৰীৰ বুকু চাপ কাক নমাব কাক উঠাব সকলো মুখ্যমন্ত্ৰীয়ে নিৰ্ধাৰণ কৰে বুলি সমালোচনা কৰিছে বিধায়কগৰাকীয়ে বিৰোধী ঐক্য মঞ্চৰ সভা পাতি টাইম পাছ কৰিলে বিজেপিক পৰাজিত কৰাটো অসম্ভৱ সেইবাবে আপৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হৈছে বুলি তেজপুৰত মন্তব্য কৰিছে আম আদমী পাৰ্টীৰ
উত্তৰ পূৰ্বাঞ্চলৰ প্ৰভাৰী ৰাজেশ শৰ্মাই তেজপুৰ দলীয় কৰ্মী সভাৰ প্ৰশিক্ষণত অংশ লয় কেন্দ্ৰীয় নেতাগৰাকীৰ লগতে ৰাজ্যিক সম্পাদক ভিক্টৰ গগৈ আৰু শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কৌণ্ডিন্যয় কেন্দ্ৰীয় নেতাজনে আপৰ সিদ্ধান্ত সলনি নহয় বুলি কয় অসমৰ তিনিটা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত ইফালে নিজৰ বিতৰ্ক সন্দৰ্ভত ঋষিৰাজ কৌণ্ডিন্যয় কয় মোদীৰ পৰা আৰম্ভ কৰি বেছিভাগ ৰাজনৈতিক নেতাৰে আছে বদনাম লগতে সিদ্ধান্ত সলনি নহয় বুলি কৈ মিত্ৰতা ভাঙিলেও নিৰ্বাচন খেলাটো নিশ্চিত বুলি উল্লেখ কৰিলে আপৰ প্ৰাৰ্থীগৰাকীয়ে CID ৰুজু হোৱা প্ৰবঞ্চনাৰ ওচৰত সম্প্ৰতি ন্যায়িক জিম্মাত থকা প্ৰবঞ্চক পাৰ্থ ভাৰদ্বাজৰ বিৰুদ্ধে পুনৰ গোচৰ ৰুজু হাতীগাঁও থানাত এম এছ আটাল প্লাষ্টিক নামৰ প্ৰতিষ্ঠানটোৱে স্কুল বেগ যোগানৰ নামত ভুৱা ৱৰ্ক অৰ্ডাৰ পোৱাৰ অভিযোগত ৰুজু কৰিছে গোচৰ ইফালে 40.32 কোটি টকাৰ সৰু চাকি যোগান ধৰাৰ বাবদ ভুৱা ৱৰ্ক অৰ্ডাৰ দি উত্তৰ প্ৰদেশৰ আন এটা প্ৰতিষ্ঠানক প্ৰবঞ্চনা কৰাৰ আন এখন এজাহাৰো দাখিল কৰিছে পূব আৰক্ষী জিলা কাৰ্যালয়ত প্ৰতিষ্ঠানটোৰ পৰা কাম দিয়াৰ বিনিময়ত অতিৰিক্তভাৱে পাৰ্থ ভাৰদ্বাজে লৈছিল 1.14 কোটি টকাৰ কমিছন অতিৰিক্তভাৱে লোৱা পহন সোমাইছিল পাৰ্থৰ পত্নী সুনীতা ভাৰদ্বাজৰ নামত থকা ৰুদ্ৰসাগৰ ইনৰ একাউণ্টত মুঠতে মটক স্বায়ত্তশাসিত পৰিষদৰ সামগ্ৰী যোগানৰ নামত দেশৰ 44টা কোম্পানীৰ পৰা 500 কোটি টকা আত্মসাত কৰিছিল প্ৰবঞ্চক পাৰ্থ ভাৰদ্বাজ আৰু তেওঁৰ সহযোগীয়ে নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈও চাকৰিৰ পৰা বঞ্চিত নলবাৰীৰ ৰাহুল জাপৰ নামৰ এজন যুৱক চতুৰ্থ বৰ্গ লিখিতৰ মৌখিক পৰীক্ষাত উত্তীৰ্ণ হৈ নিযুক্তিৰ বাবে নিৰ্বাচিত হোৱাৰ প্ৰমাণ পত্ৰ লাভ কৰে বিশেষভাৱে সক্ষম ৰাহুলে কিন্তু তাৰ পিছতো চাকৰিৰ পৰা বঞ্চিত হৈ থাকিল ৰাহুল মাজবাট আৰক্ষীৰ পৃথক পৃথক অভিযানত পুনৰ 176 কেজি ধান জব্দ ৰৌতা নদীৰ কাষৰ ডিমাচাং অঞ্চলৰ ঘন জংঘলৰ পৰা 5 বস্তা আৰু লৌকিবাৰী অঞ্চলৰ পৰা 2 বস্তা ভাং জব্দ কৰিবলৈ সক্ষম হয় অভিযানকাৰী দলটো জব্দকৃত ভাংখিনি আনুমানিক বজাৰ মূল্য 18 লাখ টকা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ পোহৰলৈ আহিছিল ভয়ংকৰ ঘটনা কাৰাৰুদ্ধ খালিচানী উগ্ৰপন্থী অমৃতপাল সিং থকা এন এছ এছ চেলত জব্দ হৈছিল বৃহৎ পৰিমাণৰ চিম কাৰ্ড টিভি ৰিমট স্পাই কেমকে ধৰি আপত্তিজনক সামগ্ৰী জেলৰ পৰাই খালিস্তানীয়ে অব্যাহত ৰাখিছিল ৰাষ্ট্ৰ বিদ্ৰোহী কাৰ্যকলাপ এন এছ এৰ অধীনত ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত কাৰাৰুদ্ধ হৈ আছে অমৃতপাল সিং যোৱা বছৰ পঞ্জাৱত গ্ৰেপ্তাৰ কৰাৰ পিছতেই ডিব্ৰুগড় জেললৈ নিক্ষেপ কৰিছিল অমৃতপাল আৰু তেওঁৰ 10 সহযোগী পেপাৰ মেচ আৰু প্ৰেৰণা আৰচুৱা নামৰ উদ্যোগত দুটাকৈ গুৱাহাটী মাৰাথন 2024 আৰম্ভ 4টা পৰ্যায়ত অনুষ্ঠিত হ'ব লগা মাৰাথানত ভাগ ল'ব উত্তৰ পূবৰ লগতে দেশৰ আৰু বিশ্বৰ বিভিন্ন প্ৰান্তৰ প্ৰতিযোগীয়ে 5 কিলোমিটাৰ 10 কিলোমিটাৰ 21 কিলোমিটাৰ আৰু 42 কিলোমিটাৰ শাখাত অনুষ্ঠিত হৈছে বিশেষ মাৰাথান 42 কিলোমিটাৰ মাৰাথান উদ্বোধন কৰে আই এ এছ ৰবিকোটা 21 কিলোমিটাৰ মাৰাথান উদ্বোধন কৰে ডিজিপি জি পি সিং 10 কিলোমিটাৰ মাৰাথান উদ্বোধন কৰে মুখ্য সচিব পৱন বৰঠাকুৰে আৰু 5 কিলোমিটাৰ মাৰাথান উদ্বোধন কৰে মন্ত্ৰী নন্দিতা গাৰুচা চামগুৰিৰ কাৱৈমাৰী দুৰ্বৃত্তৰ আক্ৰমণত আহত হৈছে এজন যুৱক বাইকেৰে অহা দুজনকৈ দুৰ্বৃত্তৰ চোকা অস্ত্ৰৰ আক্ৰমণত আহত আব্দুল আজিজ নামৰ যুৱক এজন আক্ৰমণকাৰী দুজন কাৱৈমাৰীৰে নবী হুছেইন আৰু ৰছিদুল হক বুলি চিনাক্ত এইবাৰ শিৱসাগৰত ভুৱা বিত্তীয় প্ৰতিষ্ঠানে লুটিলে লাখ লাখ টকা শ শ গ্ৰাহক তথা জমাকাৰীৰ ধন লৈ উধা হ'ল লক্ষ্মী থ্ৰিফ্ট নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান ছচাইটি খুলি বৰ্তমান পলাতক অৱস্থাৰ অভিজিত গগৈ আৰু জিতামণি গগৈ নামৰ দম্পতী কলিয়াবৰ অসুস্থ অৱস্থাত উদ্ধাৰ দুষ্প্ৰাপ্য বৰটোকোলা চৰাই কলিয়াবৰৰ বৰভকতী গাঁৱৰ স্থানীয় লোকে প্ৰত্যক্ষ কৰে আহত বৰটোকোলাটো এজোপা গছৰ তলত আহত হৈ পৰি আছিল বৰটোকোলা চৰাইটো প্ৰকৃতিপ্ৰেমীৰ সহায়ত স্থানীয় চিকিৎসা কেন্দ্ৰলৈ লৈ যোৱা হয় বৰটোকোলাটোক এইবাৰ চুৰৰ টাৰ্গেট বিবাহ মণ্ডপৰ কইনাৰ সামগ্ৰী মঠঘৰীয়াৰ দ্য ক্ৰাউন বিবাহ ভৱনত বিয়াৰ মাংগলিক অনুষ্ঠানত বৰযাত্ৰীৰ ৰূপত অহা এজন যুৱকে কইনাৰ বাবে অনা সোণৰ গহনা কাপোৰ লৈ উঠা হয় চি চি টিভি ফুটেজত পোহৰলৈ আহে সমগ্ৰ ঘটনা নুনমাটি থানাত এজাহাৰ দাখিল লংকাত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড নোৱাখুটিৰ জানজু বজাৰত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডত ধ্বস্তীভূত হৈছে 15খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান ক্ষতি হৈছে প্ৰায় 50 লাখতকৈ অধিক টকাৰ আ সম্পত্তি চন্দ্ৰপুৰত অমৃত সৰোবৰ পুখুৰী খন্দাৰ নামত ভয়ংকৰ দুৰ্নীতি এবছৰত 12টা পুখুৰীৰ এটাও নহ'ল সম্পূৰ্ণ ভালুকৰ হাঙিত পৰিণত হৈছে কেইবা কোটি টকীয়া অমৃত সৰোবৰ আঁচনি চন্দ্ৰপুৰ উন্নয়ন খণ্ডৰ চন্দ্ৰপুৰ পানীখাটি পশ্চিমায়ং পঞ্চায়ত এলেকাত 12টাকৈ পুখুৰী দিয়া হৈছিল আৱৰ্তন প্ৰতিভা থাকিলে যে জীৱনত আগুৱাই যাব পাৰি সেই কথাকে প্ৰতিপন্ন কৰিছে গহপুৰৰ এজন যুৱকে ৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা ফটো পিষ্ট প্ৰতিযোগিতাত শ্ৰেষ্ঠ চিত্ৰশিল্পী হিচাপে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে অমৃত দাস নামৰ যুৱকজন প্ৰাচীন চিত্ৰ তথা ভাস্কৰ্যক ধৰি ৰখাৰ সংকল্প অমৃতৰ মংগলত আয়োজিত বৰসভালৈ মাত্ৰ মাজৰ 2টা দিন বাকী বেজপৰাৰ বৰপথাৰৰ লক্ষাধিক ভকতক আদৰিবলৈ সকলো প্ৰস্তুতি চলোৱা হৈছে শ্ৰী শ্ৰী বিষ্ণু যজ্ঞৰ পূৰ্ণাহুতি দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই
22 ফেব্রুয়ারি পৰা 25 ফেব্রুয়ারি লৈ 5 দিনিয়া কাৰ্যসূচীৰে বৰসভা পালনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে উল্লেখযোগ্য যে 1900 চনত মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ মঙ্গলৰ ৰাইজে বিষ্ণু যজ্ঞ অনুষ্ঠিত কৰিছিল সেই সময়ৰ পৰা প্ৰতি 12 বছৰৰ মূৰে মূৰে পালন কৰি অহা হৈছে ঢেকিয়াজুলিত বাৰ্মি সুপাৰি কঢ়িওৱা ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত দুৰ্ঘটনাৰ পিছতে পলায়ন কৰিছে চালক ভূমিমেনে দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখনত ওলাল প্ৰায় 30 টন বাৰ্মি সুপাৰি তেজপুৰৰ পৰা গুৱাহাটী অভিমুখী আছিল উত্তৰ গুৱাহাটীৰ শিলখাকুত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰ আৰু টাটা নেনোৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে নেনোখনৰ চালক ৰজাদুৱাৰৰ হেমন্ত দাস দুৰ্ঘটনাৰ সংঘটিত কৰি ডাম্পাৰ চালকসহ চালকে পলায়ন কৰিছে পিতৰ পৰশত ৰং সলনি হ'ল হিউজ কাজিৰঙাৰ চালে চকুৰুৱা কাজিৰঙাৰ হিউজ কোমল পৰিৱেশত এতিয়া শুকান মুগা বৰণৰ আস্বাদন জুৱে পুৰা বিশাল ঘাঁহনিৰ ছাই বুৰিও অন্য ৰূপ দিছে কাজিৰঙাৰ চিৰপৰিচিত ৰূপলাবণ্যক তাৰ মাজতে চলিছে গড় হৰিণা মহকে ধৰি তৃণভোজী বন্যপ্ৰাণীৰ খাদ্য ষ্ট্ৰবেৰী খেতিৰে স্বাৱলম্বিতাৰ নিদৰ্শন বাক্সাৰ পাঁচগৰাকী কৃষকৰ গুৱাহাটী মহানগৰীলৈও ৰপ্তানি কৰিবলৈ লৈছে উৎপাদিত ষ্ট্ৰবেৰী প্ৰতি বিঘা খেতিতে কৃষককেইগৰাকীয়ে উপাৰ্জন কৰিবলৈ সক্ষম হৈছে 2 লাখ 60 হাজাৰ টকা পথাৰো আমাৰ বজাৰো আমাৰ লক্ষ্যৰে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন দেখুৱাইছে ৰাণীৰ মৈৰাপুৰ মাছপাৰা গাঁৱৰ প্ৰতিভা আছে কাঠফুলা খেতি কৰি আৰ্থিকভাৱে লাভান্বিত হৈছে প্ৰতিভা দাস কেইবা বছৰ ধৰি কাঠফুলাৰ খেতি কৰি পৰিয়াল চলাইছে মহিলাগৰাকী গোৱালপাৰা জিলাৰ শ্ৰী শ্ৰী সূৰ্য পাহাৰ মহাপীঠ স্থানত প্ৰতি বছৰৰ দৰে এইবাৰো মাঘী পূৰ্ণিমা উপলক্ষে 10 দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী বিষ্ণুৰ যজ্ঞসহ মেলা মহোৎসৱৰ আয়োজন কৰা হৈছে 23 ফেব্ৰুৱাৰীৰ পৰা 3 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'ব এই অনুষ্ঠান ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা সফল নহয় তেওঁ এগৰাকী গুৰুত্বহীন ৰাজনীতিবিদ সম্প্ৰতি সমগ্ৰ দেশ মোদীময় হৈ পৰিছে আমি লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশৰ 80 আসনসহ 400 আসন লাভ কৰিবলৈ সক্ষম হয় এই মন্তব্য বিজেপিৰ নেত্ৰী ৰীণা বহুগুণাৰ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী তথা মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথেও যোগ দিব বিজেপিত সূত্ৰ আৰু 10ৰ পৰা 12জন বিধায়কক লগত লৈ বিজেপিত যোগ দিব জ্যেষ্ঠ কংগ্ৰেছ নেতাজনে বিজেপি নেতৃত্বৰে আলোচনাৰ পিছতে কমলনাথৰ গেৰুৱা বসন পিন্ধাৰ সিদ্ধান্ত কমলনাথৰ লগতে আন 12 কংগ্ৰেছ বিধায়কেও যোগ দিব বিজেপিত কমলনাথৰ সাংসদ পুত্ৰ নকুল নাথেও বিজেপিত দিব যোগ বিজেপি নেতৃত্বৰে আলোচনাৰ পিছতে গেৰুৱা বসন পিন্ধিব কমলনাথে বিজেপিত যোগ দিয়া সন্দৰ্ভত কমলনাথৰ কৌশলি মন্তব্য বিজেপিত যোগ দিয়া নিদিয়াক লৈ কিয় ইমান উত্তেজিত হৈছে বুলি ওলোটাই সাংবাদিককে প্ৰশ্ন কমলনাথৰ মই বিজেপিত যোগ দিলে সময়ত সকলো গম পাব বুলিও সাংবাদিকক প্ৰশ্ন এৰাই চলাৰ চেষ্টা জ্যেষ্ঠ নেতাগৰাকী দেশজুৰি কমলনাথে বিজেপিত যোগদান কৰা নকৰাক লৈ চৰ্চা চলিছে কমলনাথে এতিয়ালৈকে কোনো মন্তব্য নকৰিলেও মধ্যপ্ৰদেশ বিজেপিৰ মুখপাত্ৰ নৰেন্দ্ৰ চিলুজাৰ এটা টুইটে বিশেষ তাৎপৰ্য বহন কৰিছে বিজেপি নেতাগৰাকীয়ে কমলনাথৰ এখন ফটো পোষ্ট কৰি কেপশ্যন দিছে জয় শ্ৰীৰাম কমলনাথৰ ভূপালৰ বাসগৃহৰ ওপৰত দেখা গৈছে গেৰুৱা পতাকা কমলনাথ বিজেপিৰ যোগদানৰ বাতৰিৰ পিছতে এনেদৰে বাসগৃহত উৰুৱালে গেৰুৱা পতাকা উৰুৱাক লৈ পুনৰ নিৰ্বাচন হৈ পৰিছে চৰ্চাৰ কেন্দ্ৰবিন্দু কমলনাথে কংগ্ৰেছ এৰি যোৱাৰ কোনো সম্ভাৱনা নাই এই দাবী জ্যেষ্ঠ কংগ্ৰেছ নেতা দিগ্বিজয় সিঙৰ এই খবৰ সংবাদ মাধ্যমৰ সৃষ্টি বুলি ক'লে কংগ্ৰেছ নেতা কমলনাথৰ বিজেপিৰ গমন সন্দৰ্ভত কৌশলেৰে ঘেমেলীয়া মন্তব্য কৰিলে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে ক'লে কাশী বিশ্বনাথৰ কথা কম কমলনাথৰ কথা নহয় কমলনাথে কংগ্ৰেছ ত্যাগ কৰিব বুলি ওলোৱা বাতৰিৰ প্ৰতিক্ৰিয়া বিচাৰোঁতে ওলোটাই সাংবাদিককে প্ৰশ্ন সুধিলে মধ্যপ্ৰদেশ কংগ্ৰেছৰ মুৰব্বী জিতু পাটোৱাৰী ইন্দিৰা গান্ধীৰ তৃতীয় পুত্ৰই বিজেপিত যোগ দিয়া কথাটো আপোনালোকে বিশ্বাস কৰিব পাৰিছেনে বুলি সাংবাদিককে প্ৰশ্ন নেতাগৰাকীয়ে এগাৰ ৰাজীৱ গান্ধী আৰু সঞ্জয়ৰ লগতে কমলনাথকো পুত্ৰ বুলি চিনাকি দিছিল ইন্দিৰা গান্ধীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে কমলনাথক তৃতীয় পুত্ৰ বুলিও চিনাকি কৰি দিছে সাংবাদিকক সেইগৰাকী কমলনাথে কংগ্ৰেছ এৰি বিজেপিলৈ আহিব বুলি শুনাৰ পিছতে হাহাকাৰ লাগে মধ্যপ্ৰদেশ কংগ্ৰেছত কমলনাথৰ পিছতে এই চৰ্চাত মনীষ তিৱাৰী মনীষ তিৱাৰী বিজেপিৰ যোগদানৰ সম্ভাৱনা বিজেপিৰ সৈতে সঘন যোগাযোগ আছে মনীষ তিৱাৰী কেৱল অসম বিহাৰ কিংবা মধ্যপ্ৰদেশতে নহয় দেশৰ সৰ্ববৃহৎ ৰাজ্য উত্তৰ প্ৰদেশতো খহিছে বিৰোধী ঐক্য অখিলেশ যাদৱৰ সমাজবাদী পাৰ্টীয়ে এই বিজেপিত যোগ দিয়াৰ প্ৰস্তুতি চলাইছে 10 গৰাকী বিধায়কে বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ সেউজ সংকেত পালি সমাজবাদী পাৰ্টী ত্যাগ কৰিব 10 বিধায়কে উত্তৰ প্ৰদেশ বিধানসভাত বৰ্তমান 98 গৰাকী বিধায়ক আছে সমাজবাদী পাৰ্টীৰ বিজেপিৰ বিধায়কৰ সংখ্যা হৈছে 252গৰাকী 403জনীয়া বিধানসভাত শাসকীয় মিত্ৰজোঁটৰ মুঠ বিধায়কৰ সংখ্যা 298 সমাজবাদী পাৰ্টীৰ 10গৰাকী বিধায়কে যোগ দিলে 305লৈ বৃদ্ধি পাব শাসকীয় মিত্ৰজোঁটৰ বিধায়কৰ সংখ্যা বিৰোধীক আক্ৰমণৰ মহামন্ত্ৰ দিবলৈ দিল্লীত বিজেপি নেতাকৰ্মীক লৈ মহাবৈঠক লোকসভা নিৰ্বাচনত 400ৰ অধিক আসন পোৱাটো নিশ্চিত কৰিবলৈ বিজেপিৰ দুদিনীয়া ৰাষ্ট্ৰীয় পৰিষদৰ বৈঠক সমগ্ৰ দেশৰ 11,000ৰো অধিক মন্ত্ৰী সাংসদ বিধায়ক প্ৰতিনিধিৰ অংশগ্ৰহণ
দিল্লীত বিজেপিৰ মহাবৈঠকত দিশত হোৱা উন্নয়নক লৈ ভাষণ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ স্বাধীনতাৰ 75 বছৰত 15 জন প্ৰধানমন্ত্ৰীয়ে কৰিব নোৱাৰা কাম নৰেন্দ্ৰ মোদীয়ে অকলেই কৰা বুলি মন্তব্য অমিত শ্বাহৰ মোদীৰ কাৰ্যকালত প্ৰতিটো খণ্ডতে উন্নয়ন হোৱা বুলি মন্তব্য শ্বাহৰ অসমপ্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক হাইকমাণ্ডৰ তলব হাইকমাণ্ডৰ নিৰ্দেশৰ পিছতে দিল্লীত উপস্থিত হৈছে ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও দিল্লীত উপস্থিত হ'ল আজি এআইচিচিৰ মুখ্য কাৰ্যালয়ত আয়োজন কৰে বৈঠকৰ এআইচিচিৰ সাধাৰণ সম্পাদকে বুজ ল'ব প্ৰদেশ কংগ্ৰেছৰ খহনীয়াৰ কাৰণ কমলাক্ষ ৰিপৰ্টকাষ্টৰ অবসন্নত আছে কি পৰিস্থিতিত চৰকাৰৰ সমৰ্থন দিলে সেই সন্দৰ্ভত কাৰণ দৰ্শাব লাগিব ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়া প্ৰদেশ কংগ্ৰেছৰ আৰু কোন বিধায়কে মুখ্যমন্ত্ৰীৰ সৈতে সম্পৰ্ক ৰাখিছে সেই সন্দৰ্ভত তথ্য বিচাৰিব কংগ্ৰেছ হাইকমাণ্ডে লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম প্ৰদেশ কংগ্ৰেছৰ খহনীয়া সন্দৰ্ভত দিল্লীৰ নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ মুখ্য কাৰ্যালয়ত আয়োজন কৰা হৈছে পৰ্যালোচনা বৈঠক কংগ্ৰেছৰ বান ছিঙিছে কংগ্ৰেছে নেতৃত্ব ধৰি ৰাখিব পৰা নাই কংগ্ৰেছৰ বিধায়কসকল এ আই ডি এফলৈ আহিবলৈ পুনৰ আহ্বান জনালে এ আই ডি এফ বিধায়ক ৰফিকুল ইছলামে কংগ্ৰেছ বিধায়কৰ সৈতে এ আই ডি এফৰ যোগাযোগ চলি আছে বুলিও বিস্ফোৰণ বিধায়কজনৰ ভূপেন বৰাৰ সৈতে কাম কৰিব নিবিচাৰে কোনো বিধায়কে কিয়নো ভূপেন বৰা নিজে এজন বিজেপিৰ এজেণ্ট জিতেন্দ্ৰ সিং ভূপেন বৰা মিলি আছে বিজেপিৰ সৈতে কৰিমগঞ্জত ইউ ডি এফৰ জয় হ'ব বুলি মন্তব্য কৰিলে ইউ ডি এফৰ কৰিমগঞ্জৰ প্ৰাৰ্থী তথা বিধায়ক ৰফিকুল ইছলামে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ জয় নিশ্চিত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হ'ব আনহাতে মিত্ৰজোঁট বন্ধনত আৰু লাগিব ৰাহুল গান্ধী আৰু অৰবিন্দ কেজৰিৱালৰ দুৰ্যোগ নামিব ৰাজনীতি সন্দৰ্ভত জ্যোতি গণনা কৰি এইডা বিতেজপুৰৰ যুৱ জ্যোতিষী দিব্যজ্যোতি শইকীয়া চামগুৰিত চোৰাং কাঠ ভৰ্তি বাহন জব্দ কৰা হৈছে জব্দকৃত বাহনখন বন বিভাগক গতাই দিলে আৰক্ষীয়ে বহুকেইটা বন বিভাগৰ থকাৰ পিছতো কেনেদৰে অঞ্চলটোত কাঠৰ চোৰাং বেহা চলাব পাৰিছে তাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ ৰহাৰ গছপৰাত অৱস্থিত ঐতিহ্যমণ্ডিত মা বকুন্ধৰী থানৰ প্ৰাংগণত তিনিদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে 69তম ভৈবী একাদশী মেলা মাজতে মাথো এটা দিন থকা অৱস্থাত তুংগ দেখা গৈছে প্ৰস্তুতি প্ৰতিটো দিনতে প্ৰায় 30,000-40,000 লোকৰ সমাগম ঘটিব বুলি আশাবাদী উদ্যোক্তাসকল শিৱসাগৰ জিলাৰ দিচাংমুখ মাজৰবাৰী গাঁৱত বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন মিচিং সমাজৰ অন্যতম কৃষিভিত্তিক উৎসৱ পহৰাগ দিচাংমুখৰ মনেশ্বৰী মিলি ক্ষেত্ৰত 16 ফেব্ৰুৱাৰীৰ পৰা 18 ফেব্ৰুৱাৰীলৈ তিনিদিনীয়াকৈ উদযাপিত এই উৎসৱত কেইবা শতাধিক মিচিং জনগোষ্ঠীয় লোকে অংশগ্ৰহণ কৰে জাগিৰোডত জল জীৱন মিছন আঁচনিত অনিয়ম সংঘটিত হোৱাৰ অভিযোগ কুইয়া দলত নিৰ্মীয়মান জল জীৱন মিছনৰ আঁচনিত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে চিপছ তৈয়াৰৰ বাবে ব্যৱহৃত আলু খেতি কৰি লাভান্বিত লুই টুপৰীয়া কৃষক উৎপাদন কেন্দ্ৰ উদ্যান শস্য খাদ্য সংশোধন সঞ্চালকালয় আৰু বৰপেটা কৃষি বিভাগৰ উদ্যোগত 126 বিঘা মাটিত লিডি ৰজিয়েটা আৰু চিপচুনা আলু খেতি কৰি লাভান্বিত হৈছে কৃষক অসমৰ ঐতিহাসিক সত্ৰসমূহৰ সমস্যাৰ বিষয়ে চৰজমিন তদন্তৰ বাবে অসম চৰকাৰে গঠন কৰা সত্ৰ আয়োগে পৰিদৰ্শন কৰে কামৰূপ জিলাৰ কোলা ঠাকুৰ সত্ৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ অধ্যক্ষতাত গঠিত আয়োগে সত্ৰৰ সমস্যাসমূহৰ বিষয়ে ৰাইজ আৰু সত্ৰৰ সমাজৰ লগত আলোচনাত মিলিত হয় বঙাইগাঁও জিলাৰ অভয়াপুৰী থানাৰ অন্তৰ্গত লুটিবাৰীতে অগ্নিকাণ্ড স্থানীয় জুমৰ আলী নামৰ এজন লোকৰ বাসগৃহত সংঘটিত হৈছে অগ্নিকাণ্ড অগ্নিকাণ্ডত নগদ 50,000 টকাসহ প্ৰায় 2,00,000 টকাৰ ক্ষতি হয় বুলি জানিব পৰা গৈছে 1983 চনত সংঘটিত হোৱা নীলী গণহত্যাৰ ন্যায় প্ৰদান কৰা আৰু তিৱাৰী আয়োগৰ প্ৰতিবেদন ৰাজহুৱা নকৰাৰ প্ৰতিবাদত আমচোৰ উদ্যোগৰ প্ৰতি বছৰে 18 ফেব্ৰুৱাৰী দিনটো কোলা দিৱস হিচাপে পালন কৰি অহা হৈছে ব্যতিক্ৰম এই বছৰো জাগিৰোডৰ কাকৰা জলাহত পালন কৰা হৈছে কোলা দিৱস নীলী গণহত্যা আৰু তিৱাৰী আয়োগৰ প্ৰতিবেদন ৰাজহুৱা নকৰাৰ প্ৰতিবাদত গোঁসাইগাঁৱত আমচোৰ প্ৰতিবাদ জাগিৰোডৰ দৰে গোঁসাইগাঁৱতো আমচোৰ কোলা দিৱস পালন নীলীৰ গণহত্যাৰ ন্যায় প্ৰদান নকৰিলে অহা বৰ্ষত ধৰ্মীয় সংখ্যালঘুৰ প্ৰতি ঘৰে ঘৰে কোলা পতাকা উত্তোলনৰ হুংকাৰ 1983 চনৰ নীলী গণহত্যাৰ ন্যায় বিচাৰি দবকাতো আমচোৰ কোলা দিৱস পালন কোলা বেজ পৰিধান কৰি এখন প্ৰতিবাদী সভা অনুষ্ঠিত কৰিছে সংগঠনটোৱে গণহত্যাৰ বলি হোৱা লোকৰ আত্মাৰ শান্তি কামনা কৰি আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা ডুমডুমাৰ দুৱাৰডুবি বস্তি লাইনত পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি শনিবাৰে মটৰচাইকেলৰ খুন্দাত বৰডুবি বস্তি লাইনৰ জলেন মুণ্ডা নামৰ এজন লোক তাতে নিহত হৈছিল জলেন মুণ্ডাৰ মৃত্যুৰ পিছতে আজি ৰাইজে উত্তেজিত হৈ পৰি প্ৰতিবাদ সাব্যস্ত কৰে শিৱসাগৰ লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়ৰ ব্যতিক্ৰমী দৃশ্য বিদ্যালয়ৰ নামভৰ্তিৰ প্ৰ পত্ৰ সংগ্ৰহ কৰিবলৈ অভিভাৱকে ভিৰ কৰা পৰিলক্ষিত হৈছে 19 ফেব্ৰুৱাৰীৰ পৰা 9 বজাত প্ৰদান কৰিব নামভৰ্তি পত্ৰ মোৱাবাৰী মোৱামাৰীত জিঅ' বেগ মথাউৰি নিৰ্মাণত চৰম লুণ্ঠনৰ অভিযোগ আকাশৰ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰৰ বিৰুদ্ধে ইতিমধ্যেই ব্ৰহ্মপুত্ৰ খহাইছে অঞ্চলটোৰ 20 কিলোমিটাৰ মাটি হাজোগুৱাহাটীৰ ৰাজপথ অৱৰোধ কৰি মহিলাৰ প্ৰতিবাদ মাদক দ্ৰব্যৰ বিৰুদ্ধে গেৰুৱাত প্ৰতিবাদ সাব্যস্ত কৰিলে মহিলাই আধা ঘণ্টা ধৰি ৰাজপথ অৱৰোধ কৰিলে প্ৰতিবাদী মহিলাই খৰালিটো মাজুলীৰ ব্ৰহ্মপুত্ৰৰ তীব্ৰতৰ খহনীয়া মাজুলীৰ ভকত চাপৰিৰ গৰু খুঁটিত খহনীয়াই ধৰণ কৰিছে ভয়াৱহ ৰূপ খহনীয়াত জাগ হৈছে কৃষিভূমিৰ বৃহৎ অংশ
চিৰাঙৰ বিজনী আৰক্ষীৰ অভিযানত বিজেপিৰ এম চি এৰে প্ৰদীপ বায়নৰ দেহৰক্ষী সহ আঠটাকৈ জোৱাৰী গ্ৰেপ্তাৰ গোপন সূত্ৰৰ ভিত্তিত বিজনী আৰক্ষীয়ে চলাই গ্ৰেপ্তাৰ কৰিছে জোৱাৰীকেইটা গোলাঘাটৰ ধনশিৰ মহকুমাৰ অন্তৰ্গত অসম নাগালেণ্ড সীমান্তৱৰ্তী চুঙাজানত পুনৰ নগা দুৰ্বৃত্তৰ সন্ত্ৰাস হাতত মাৰণাস্ত্ৰ লৈ নগা দুৰ্বৃত্তৰ দলে অসমৰ গাঁৱত প্ৰৱেশ কৰি দিন দুপৰতে হত্যা কৰে বহুমূলীয়া জীৱনবোৰ বাক্সাৰ প্ৰাক শৈশৱকালীন যতীন আৰু শিক্ষা বিষয়ত সজাগতামূলক অনুষ্ঠান শিহু বৰমা প্ৰাথমিক শিক্ষা খণ্ডৰ উদ্যোগত পি এম শ্ৰী আনন্দপুৰ প্ৰাথমিক বিদ্যালয়ত দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে কৰ্মশালাৰ পলাশবাৰীত ৰাইজৰ পথ অৱৰোধ ভূমাফিয়াৰ বিৰুদ্ধে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ বৰতেজপুৰ মধুপুৰত ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ নতুন দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় বিৱৰ্তনত 11,000ৰ অধিক বিজেপিৰ নেতা কৰ্মীক আগত লোকসভা নিৰ্বাচনৰ ৰণ জয় কৰাৰ মন্ত্ৰ দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে 11,500 বিজেপি কৰ্মীক 317খন আসন জয় কৰাৰ মন্ত্ৰ দিলে প্ৰধানমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে অভিৱৰ্তনখনত দিল্লী দুদিনীয়াকৈ অনুষ্ঠিত ৰাষ্ট্ৰীয় অভিৱৰ্তনৰ পিছতে অতি সোনকালে বিজেপিৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে লগতে তৃণমূল পৰ্যায়ত বিজেপিক অধিক শক্তিশালী কৰাৰ সন্দৰ্ভতো আলোচনা কৰা হৈছে ৰাষ্ট্ৰীয় অভিৱৰ্তনত অহা 100 দিন নিজৰ বাবে নতুন লক্ষ্য স্থিৰ কৰিবলৈ বিজেপিৰ নেতাকৰ্মীক আহ্বান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰতিজন নতুন ভোটাৰ ওচৰলৈ গৈ বিগত 10 বছৰৰ কামৰ খতিয়ান আৰু পৰৱৰ্তী 10 বছৰৰ কামৰ কথা ক'বলৈ আহ্বান বিজেপিৰ অভিৱৰ্তনত বিগত 10 বছৰ খতিয়ান নিলে প্ৰধানমন্ত্ৰী মোদীয়ে বিগত 10 বছৰ সাহসিক সিদ্ধান্তৰ বছৰ আছিল বুলি মন্তব্য অভিৱৰ্তনত ভাষণ প্ৰদান কৰি বিৰোধী কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কংগ্ৰেছৰ গতিশীলতাৰ জাননী পৰিয়ালতন্ত্ৰৰ জননী তুষ্টিকৰণৰ জননী আৰু ভ্ৰষ্টাচাৰৰ জননী আখ্যা দিলে মোদী সোমবাৰে বিয়লি 5 বজাত আৰম্ভ হ'ব খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছৰ উদ্বোধনী সমাৰোহ দ্বিতীয় এই অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা খেলো ইণ্ডিয়া ইউনিভাৰ্চিটি গেমছত অৰাজকতা অধিক খেলুৱৈক চম্ভালিব পৰা নাই আয়োজকে দুপৰীয়াৰ আহাৰৰ নাটনিৰ অভিযোগ একাংশ খেলুৱৈ জখৰাবন্ধা আমগুৰিতে পথ দুৰ্ঘটনা অচিনাকি বাহনৰ খুন্দা নিহত বাইক আৰোহীজন হৈছে লক্ষী ৰামবীৰ সমাজবাদী পাৰ্টীৰ বিধায়ক ছিলিম শ্বেৰৱানীৰ পদত্যাগ মুছলমান সমাজক উপেক্ষা কৰাৰ অভিযোগ উত্থাপন কৰি দল এৰিছে বিধায়ক মহানগৰীৰ নুনমাটি আৰক্ষী জালত পৰিছে 2 কিশোৰ গভাইচোৰ নুনমাটি আৰক্ষীয়ে ভিন্ন প্ৰান্তত অভিযান চলাই আটক কৰিছে 2 কিশোৰ গভাইচোৰক আৰক্ষীয়ে চোৰ দুজনৰ পৰা উদ্ধাৰ কৰিছে এখন স্কুটিৰ লগতে মছজিদৰ সামগ্ৰী মহানগৰীৰ পাণবজাৰত এছ টি এফৰ অভিযানত হেৰইন নগদ ধন মোবাইল সহ 2 মহিলা ড্ৰাগছ সৰবৰাহকাৰী আটক আৰক্ষীয়ে অভিযান চলাই হেৰইন ভৰ্তি কণ্টেইনাৰ নগদ ধন জব্দ কৰিছে মহানগৰীৰ উৎসাহ চিলিণ্ডাৰৰ বৃহৎ চুৰি চক্ৰ হাতীগাঁৱত চিলিণ্ডাৰ চুৰি চক্ৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষী জালত চুৰি চক্ৰৰে জড়িত এজন দ্বিতীয় অভিযুক্ত মইনুল হক ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাই থান ষ্টি